উজনিত চলিছে কোটি কোটি টকাৰ জুৱা। জুৱাৰ পৃষ্ঠপোষকৰ ৰূপত প্ৰাক্তন বিধায়ক। জুৱাৰ ঘাটিত চলিল আৰক্ষীৰ অভিযান। জুৱাৰ ঘাটিত টকাই টকা। এইজনক চিনি পাইছেনে? এসময়ৰ নাহৰকটীয়াৰ বিধায়ক নৰেন সোণোৱাল ওৰফে বটালী। জুৱাৰ ঘাটিৰ পৰা ডিব্ৰুগড় আৰক্ষীয়ে আটক কৰিলে বটালী। এসময়ৰ বিধায়ক বটালীয়ে ওৰে নিশা থানাৰ ভিতৰতে মোহৰ কামোৰণিত কটাবলগীয়া হ'ল। ডিব্ৰুগড় আৰক্ষীয়ে বৃহস্পতিবাৰে নিশা অভিযান চলালে বৈৰাগী মঠৰ এটা জুৱাৰ ঘাটিত, আৰু জুৱাৰ ঘাটিটোৰ পৰা নৰেন সোণোৱাল ওৰফে বটালীৰ লগতে আৰক্ষীয়ে আটক কৰিলে ছয় জুৱাৰী। ডিব্ৰুগড় চহৰৰ মিৰ্জাবাগৰ আব্দুল আছিফৰ লগতে মুকুল ঘোষ, মেহৰাজ মহম্মদ, দীপেন দত্ত, ঋত্বিক বৰুৱা আৰু দীপক ৰঞ্জনক আটক কৰিলে আৰক্ষীয়ে। জুৱাৰ ঘাটিটোত অভিযান চলাওঁতে চাৰিওফালে কেৱল টকাই টকা বুলি দাবী কৰে একাংশ স্থানীয় লোকে। স্থানীয় লোকৰ মতে 75 লাখৰো অধিক টকা উদ্ধাৰ হৈছে জুৱাৰ ঘাটিত। কিন্তু জুৱাৰ ঘাটিত কেৱল 96,000 টকাহে উদ্ধাৰ কৰা বুলি মন্তব্য কৰিছে আৰক্ষীয়ে। অভিযোগ অনুসৰি বৈৰাগী মঠৰ ডিব্ৰু মহাবিদ্যালয় আৰু ডন বস্কো বিদ্যালয়ৰ লগতে লাগি থকা এটা বাসগৃহত দৈনিক কোটি কোটি টকাৰ জুৱা চলিছিল। কংগ্ৰেছৰ এগৰাকী প্ৰাক্তন ৱাৰ্ড মেম্বাৰ ৰন্তু বৰুৱাৰ বাসগৃহত চলোৱা আৰক্ষীৰ অভিযানত প্ৰাক্তন বিধায়কসহ 7 জুৱাৰীক কৰায়ত্ত কৰিলে আৰক্ষীয়ে। কিন্তু প্ৰশ্ন হয়, দুখন শিক্ষানুষ্ঠানৰ মাজত দীৰ্ঘদিনে কেনেকৈ চলি আছিল জুৱা? পূৰ্বে আৰক্ষীয়ে জনা নাছিল নেকি? একজেক্টলি আমিতো সদায় ধৰি লওক দুষ্কৃতিকাৰীৰ এগেইনষ্টত আমি বিৰুদ্ধে যিকোনো অভিযান আমি চলাই থাকোঁ। আমি ইনফৰ্মেশ্যন পালে আমি সঁচাকৈ কৰোঁ, এনেকুৱা নহয় যে ধৰি লওক আমি নকৰোঁ। তো সেনেকুৱা ধৰণৰ পোৱা নাই, কিন্তু আমাক ইনফৰ্মেশ্যন এটা দিছিল তাত চলি আছে। দীৰ্ঘদিন ধৰি সংঘটিত এই জুৱাৰ বাবে বহুজন সৰ্বশ্ৰান্ত হৈছে। তাৰ পিছতো এনেকৈ চলি থাকিল সৰ্বনাশী জুৱা। অভিযানৰ সময়ত আৰক্ষীয়ে নগদ ধনৰ লগতে বিভিন্ন সামগ্ৰী, এখন গাড়ী, দুখন মটৰচাইকেল জব্দ কৰে। এতিয়া ধৃত এই 7 জুৱাৰী ন্যায়িক জিম্মাত। ডিব্ৰুগড়ৰ পৰা কেমেৰা পাৰ্চন ইফতিকাৰৰ সৈতে ৰাতুল গোহাঁই, DY365।